Hello guys, welcome to Be Please Blog. Mur video pur sai jodi bhal pai tente subscribe koribo aru kakhote thoka bell icon tu press koribo. Tetia mur notun notun video puror updates pai thakibo. Hey guys, welcome to my channel Be Please Blog. Be Please Blog kor aleta video le apnalok sokolke swagatam janaisu. Akha korisu sokol bhal dore ase. Aji moi bohut dinor murot eta recipe loi ahisu. Aji kono moi blog loi aha nai eta recipe ke share koribulu bhabilu. Mu recipe itu aja itu same boil mas. Apalagi boil mas kayak biasa nih baru. Biasa sakit kini jiwa kalian naik banget ya. Lalu ke, ini ke boil mas buat naik try kuri sama pare. Apalagi ke nicipal hal papa. Aku jiwa kita re buat naik su heto saw. Apalagi ke, tete besi kotha kui dari nukuru dari recipe itu ke buat bolong. Boil mas so karena lagi bu amat ini kuah alu alu mau katilo. Apalagi ke dekha mau kundo size at katim. Aku ini kuah itu alam dangor size or pias. Jadi horu ha apalagi ke duita pias lobo. Aru ia hasil bilahi, bilahi apna luke nizar mote lobo, horu lobo pare, dangor lobo pare. Bahut besi jodi tenga hoy, besi tenga bilahi tu nolobo, tapi alok komai dibo. Aru ia hasil nohoru, ada musort nai paste ya sese, mau paste pisau di ti maru. Kini fresh ada tu hole besi bhal, etya mau ikini gede kini katilo. Aru apna luke pisau dekhae su step by step. Ekini mau enake chop kori loisu. Eta banabole start koru eya yat moi sari ti senoka mas loisu dangor mas yat eku dia nai eku marinate kora nai moi etia ekhini direct ekhon kerahi ekhon ekhon moi etia kerahi loisu kerahi kon gorom hobo disu ekhonot sobji banaisu olop agot ekhon kerahi loisu hekini sobji khini kahi apnaloke tel kinu dibo dorkar nai moi olop tel lagi ase aru এতিয়া মই ডাইরেক্ট এই মাছবিলাক ইয়াত দি দিম মই ইয়াত একো তেল চেল একো দিয়া নাই আৰু এতেলেকে হালধি নিমখো দিয়া নাই অলপ এখিনি ফ্রাই হ'ব দিম আৰু ইয়াত অলপ মই অলপ নিমখ দি দিছো এটা তলটোকে অলপ সিজিব দিম এতিয়া লৰাই দিও 1 মিনিট মান হৈ গ'ল এয়া মোৰ দুটা সাইডে অলপ অলপ ফিজা হৈ গৈছে এয়া বহুত বেছি ফ্রাই কৰিব দৰকাৰ নাই এতিয়া মই এখিনি উঠাই থৈ দিম এখিনি মই এটা কাৰি থৈ দিলোঁ এতিয়া মই ইয়াত কি কৰিম এতিয়া সেম কেৰাহিখনতে মই পানী দি দিছোঁ মই পানীখিনি বইল কৰি লৈছিলোঁ পানীখিনি পুরো উতলি আছে এতিয়া মই কি করিম এই আলুখিনি ইয়াত দি দিম আৰু এতিয়া নিমখ দি দিছো এখিনি এতিয়া ঢাকনা মাৰি উতলিবলৈ দিম আৰু আলুখিনি অলপ সিজিব লাগিব এতিয়া লৈকে এখিনি ইয়াতে এতিয়া উতলাই থাকো আলুখিনি বইল হৈ আছে অলপ বইল হৈছে আৰু পুৰা হোৱাগে নাই এতিয়া ইয়াত কি কৰিম কাটি থোৱা পিয়াজ এখিনি পিয়াজখিনি দি দিম এখিনি পিয়াজ আৰু কাটি থোৱা এই যেখিনি বিলাহী কাটি থৈছিলো সেই কাটি থোৱা বিলাহীখিনি দি দিছো এতিয়া এখিনি আকৌ ঢাকি দিব লাগিব আদা নহৰুখিনিও দি দিম ইয়াত আৰু এতিয়া কি কৰিম ইয়াৰ আলুবোৰ অলপ অলপ সিজিছে আলুবোৰ মই এনেকে কাঢ়ি লৈছো গুটেখিনি আলু নহয় কেটুকৰামান আলু এনেকে কাঢ়ি লম কাঢ়িলো এতিয়া এখিনি মই অলপ অলপ পিটিকা কৰি দিম আৰু গ্ৰেভিত আকৌ ঢালি দিম কাৰণ তেতিয়া গ্ৰেভিখিনি অলপ ডাঠ হৈ যাব পিয়াজক আলুখিনি কিমান ধুনীয়াকৈ সিজি গৈছে এতিয়া এখিনি মই গ্ৰেভিখিনিত আকৌ ঢালি দিম এইখিনি চাওক আৰু এতিয়া কি কৰিম
এজে মাছখিনি অল ফ্রাই কৰি থৈছিলু হেখিনি ইয়াত ঢালি দিম এতিয়া এখিনি আকো ঢাকটা মাৰি দিম 10 মিনিট মানৰ কাৰণে এয়া এখিনি হৈছে আদাৰ পেষ্ট হয় কি পেষ্টখিনি মই দি দিলু আপনালোকৰ যদি ফ্রেশ আদা আছে হে আদাখিনি দিলে বেছি ভাল লাগে মুছ নাছিলে হে কাৰণে মই পেষ্টে দি দিলু আৰু এতে এখিনি ধুনিয়াকৈ মিক্স কৰিম আৰু আপনালোকে নিমকটো চাই লব যদি নিমকটো আপনালোকৰ আন্দাজমতে হোৱা নাই তেনতে আপনালোকে আৰু লব দি লব পাৰিব এতে এখিনি আকো ঢাকনা মাৰি থৈ দিম ইয়া মোৰ বইল মাছ ৰেডি হৈ গৈছে ৰেডি একচুৱেলি হোৱা নাই হিজি গৈছে পুৰা ভালদৰে ইয়া সব আৰু এতে মই কি দিম এটো হৈছে ৰেড চিলি পাউডাৰ ইয়াৰ ৰেড চিলি পাউডাৰ অলপ মই ইয়াৰ ওপৰত দি দিম কিন্তু এটো অপচনেল নহয় এটো আপোনালোকে স্কিপ কৰিব নোৱাৰে যদি এটো আপোনালোকে নিদিয়ে তেনেহলে খাই আপোনালোকে ইমান ভাল নাপাব ৰিফাইন অইল গৰম কৰিছো এখিনি গৰম হৈ গ'ল এতিয়া কি কৰিব লাগিব এখিনি আছিলে যে ইয়াৰ ওপৰত এখিনি ঢালি এনেকৈ মাৰি থৈ দিব আৰু এবাৰ উতলাই দিছোঁ এতিয়া এইটো মাত্ৰ 5 মিনিটমান উতলাম আৰু তাৰপিছত এইটো ৰেডি হৈ যাব আৰু তাৰপিছত এতিয়া একেবাৰে মই ছাৰ্ভিং টাইমত আপোনালোকক দেখাই আছোঁ এতিয়া মই এটা কাঁহৰ বাতি লৈছোঁ এই কাঁহৰ বাতিটোতে মই এতিয়া বইল মাছখিনি দিম এয়া এতিয়া বইল মাছ এপিচি ইয়াত দিছোঁ চাওকচোন ইমান ধুনীয়া হৈছে খাবলৈও বহুত টেষ্টি হৈছিলে আপোনালোকেও এনেকৈ বনাই খাই চাব আৰু যিসকলে জলকীয়া ভাল পায় আপোনালোকে কেঁচা জলকীয়াও দি দিব পাৰে ইয়া চাওক আপোনালোকেও এনেকুৱা বইল মাছ ঘৰতে বনাই ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় মোক ক'ব আৰু মোৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলত যদি আপোনালোক নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তেন্তে আকৌ নেক্সট এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ তেন্তে আহিছোঁ বাই বাই